মহিলাসকলক স্বাবলম্বিতার ক্ষেত্রত তেওঁলোকে নিজে স্বাবলম্বী হব লাগিব। আমি ইতিমধ্যে রিভলভিং ফান্ড দি পেলাই নিয়মান যে ফান্ড আছে তেওঁলোকে হয়তো এতিয়া 10,000 পাইছে, পরবর্তী 25,000 পাব, কিন্তু সেইটো তেওঁলোকে মূল ক্যাপিটেল হিসাবে লৈ পেলাই তেওঁলোকৰ সংগ্রহিত ধনেৰে তেওঁলোকে নিজৰ নিজৰ প্ৰডাকশ্যন বৃদ্ধি কৰিব লাগিব। আৰু প্ৰডাকশ্যন বৃদ্ধি কৰিলে তেওঁলোকৰ লাভটো তেওঁলোকৰ ঘৰলৈ যাব, কিন্তু সম্পদটো দেশৰ সম্পদ হ'ব। গতিকে প্ৰতিগৰাকী মহিলা, আমি যেনেকুৱাকৈ আমাৰ 3,00,000 আত্মসহায়ক গোট আছে, 3,00,000 আত্মসহায়ক গোটৰ 10 সদস্যক যদি আমি হিচাপ কৰোঁ তেতিয়াহ'লে আমাৰ 30,00,000 আমাৰ আত্মসহায়ক গোটৰ সদস্য আছে। আৰু তেওঁলোকে যদি প্ৰতিগৰাকী যদি 1,00,000 যদি ইনকাম কৰে পাৰ এনাম, অৰ্থাৎ পাৰ মান্থ 8,000, তেতিয়াহ'লে 30,00,000ৰ লগত যদি মই 1,00,000 পূৰণ কৰি দিওঁ তেতিয়াহ'লে 30,000 কোটি টকা ইনকাম তেওঁলোকে যদি কৰে তেতিয়াহ'লে অসমৰ GDP 1 নম্বৰত গুচি যাব। গতিকে আমি আত্মনিৰ্ভৰ নারী হলেহে আমি আত্মনির্ভর অসম হব পাৰিম। সেইকাৰণে আমি মহিলাসকলক সবলীকরণ করার কারণে বিভিন্ন ধরনের সজাগতা সভা আমি পাতি পেলায় এনেকা ব্যবস্থা লৈছোঁ। আর মই আশা রাখিছোঁ, মই বিশ্বাস আছে যে আমাৰ অসমৰ মহিলাসকল যেহেতু আগ্রহ, অসমৰ মহিলাই এতিয়া মেটেকা দি বনোৱা বেগ থাইলেণ্ডলৈ পঠাই আছে, অন্য দেশলৈ পঠাই আছে, গতিকে এইটো বৃহৎ পৰিসৰত যদি আমি কৰিব পাৰোঁ নিশ্চিত ৰূপত আত্মনিৰ্ভৰ নাৰী আত্মনিৰ্ভৰ অসম হ'ব পাৰিব। চৰকাৰ আমি যিসকল আমি ছেল্ফ হেল্প গ্ৰুপ আছে তেওঁলোকক ইতিমধ্যে 25,000 টকা আমি আগবঢ়াইছোঁ, পৰৱৰ্তী সময়ত 50,000 টকা আগবঢ়াম। আমাৰ 50,000ৰ পিছত তেওঁলোকক আমি বেংকৰ লগতো লিংকেজ কৰি দিম, বেংকৰ পৰা যদি 50,000 পায় তেতিয়া তেওঁলোকে 1,00,000 টকা পাব। অর্থাৎ তেওঁলোকে নিজে এই কামখিনি কৰিব লাগিব, ডাইরেক্ট পোনপটীয়াকৈ চৰকাৰে তেওঁলোকক টকা নিদিয়ে, প্ৰথম 25,000 টকা দিব, কিন্তু তাৰ পিছৰ কামখিনি তেওঁলোকে নিজে কৰিব পাৰিলে মই ভাবো এইটো আমাৰ অসমৰ কাৰণে লাভ হ'ব। অলপ যদি কষ্ট, এইটোৱে কৈছোঁ যে মহিলাসকলে যদি অলপ কষ্ট কৰে তেতিয়াহ'লে তেওঁলোকৰ নিজৰ আয়নকাও বৃদ্ধি হ'ব আৰু অসমৰ GDPও বৃদ্ধি হ'ব। আপুনি আজি কৰিবলগা হ'ল নহয় নহয়, মই কৈছোঁ যে যিহেতু এই অঞ্চলৰ ৰাইজে যিহেতু এক বিপুল মানে অভূতপূৰ্ব এক সঁহাৰি মোক জনাইছিলে, 71% ভোট প্ৰদান কৰিছিলে, আৰু সেই 71% ভোট প্ৰদান কৰাৰ আগমুহূৰ্তত মই এই অঞ্চলৰ ৰাইজক ময়ো চিনি নাপাওঁ, মোকো চিনি নাপায়, কিন্তু তেনেকুৱা স্থলত যে আজি মোৰো পৰম সৌভাগ্য আৰু সেইকাৰণে মই এইখিনি কথা উপলব্ধি কৰি পেলাই মই আজীৱন এই অঞ্চলতে থকাৰ সিদ্ধান্ত গ্ৰহণ কৰিছোঁ আৰু ইতিমধ্যে মাটিও কিনিছোঁ। আৰু মোৰ মাটিডোখৰৰ প্ৰথম বৈজালী জিলাৰ প্ৰথম ৰেজিষ্ট্ৰেশ্যন যিহেতু আমাৰ বন্ধ হৈ আছিলে, গোটেই প্ৰথম ৰেজিষ্ট্ৰেশ্যনটো মোৰ দ্বাৰাই আৰম্ভ হ'ব। মুকলি হল ডাটা মেশিনৰ নতুন শ্ব'ৰুম ডাটা মেশিন ফিউচাৰ ৱৰ্ল্ড। বজাৰত উপলব্ধ সকলোবোৰ অত্যাধুনিক সামগ্ৰী পোৱা যাব এই শ্ব'ৰুমত। বোছ JBL, ছনীৰ লগতে উচ্চ প্ৰাবল্য স্পীকাৰো পোৱা যাব এই শ্ব'ৰুমত। লগতে আধুনিক মোবাইল এক্সেচৰিজ, স্ক্ৰীণ প্ৰটেক্টৰ, ইয়েৰফোন, কেছ এণ্ড কাভা, পাৱাৰ বেংক উপলব্ধ এই শ্ব'ৰুমত। ডাটা মেশিন হৈছে গুৱাহাটীৰ একমাত্ৰ শ্ব'ৰুম য'ত উপলব্ধ টেম্পাৰ কাভাৰ, ইয়েৰফোন, চাৰ্জাৰৰ লগতে আন বহুতো এক্সেচৰিজ। এই সকলোবোৰ লেটেষ্ট গেজেট লাভ কৰিবলৈ আহক আমাৰ নতুন শ্ব'ৰুম ডাটা মেশিনলৈ। ডাটা মেশিন ফিউচাৰ ৱৰ্ল্ড অপজিট টু দা উলুবাৰী পেট্ৰল পাম্প নিয়াৰ কল্যাণ জুৱেলাৰ্ছ, GS ৰোড, গুৱাহাটী 7। ফোন নাম্বাৰ 6901268874, 7086094885।